Hello guys, welcome back to my YouTube channel. Aru aaj aati pa mu ekto loy purle goya so ita baise sota. Aru kyo goya so kampung ko site ko karu kya bolok jao pukur loy. Aru bolok. Aru hokalu ke good morning. Aati pa thanda gane khui uti bolu morning na jai. Kintu upai nai. Uti bolu lagi boi. Ahi so aru thanda mon nai. জাল পেলাল নেকি জাল পেলালে দাদা কত এই রাতিপুৰাতিপা ঠাণ্ডা পানীখিনিত কেনেকৈ নামি আছে ও কৃষ্ণ কি কম মানে ইমান ঠাণ্ডা পানীত কেনেকৈ মাছ ধৰিছে কিন্তু উপায় নাই নিজৰ কৰ্মটো কৰিব লাগিবই নহয় জানো আৰু এয়া এতিয়া আজি আমাৰ ফিছাৰি মাৰিছে আৰু ফিছাৰি মৰা কিছু দৃশ্য এয়া এয়া দেখিছে আপোনালোকে কিমান ধুনীয়াকৈ মানে কিমান ধুনীয়াকৈ মানে আৰু ধুনীয়াকৈ জাল টানি আছে এইখন কি জাল বুলি কয় বিশেষকৈ নাম নাজানো কিন্তু সৰুৰ পৰা দেখি আহিছোঁ জালখন কিন্তু জালখনৰ নাম কি নাজানো যদি জানে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওকচোন আৰু এয়া দাদা হয় আৰু সেয়া দেখিছেনে সেয়ে দেখিছেনে মাছ ধৰি আছে জাল টানি আছে এইজন এইজন খালিগা কাপোৰ চাপোৰ নাই এইজন কি ক'ব ঠাণ্ডাত কঁপি আছে ঠাণ্ডাত কঁপি আছে কি ক'ব জোৰ লগাকে হাইচা জোৰ লগাকে হাইচা এয়া দেখিছেনে ইমান ঠাণ্ডাখনত মাছ ধৰিছে মোক কি হৈছে দেখিছে এয়া মাছ পাইছে আৰু এটা দুটাকৈ এই বটুৱাটোত মাছ দিব আৰু সম্পূৰ্ণকৈ চাই থাকক আৰু যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগত থকা বেল আইকনটো পাই অল গ্ৰেট হৈ দিব আৰু এতিয়া চাওঁ কি কি মাছ পায় আৰু দেখুৱাই যে আপোনালোকে চাই যাব যদি মাছ লাগে ইয়াৰ পৰাই লৈ ল'ব নে কি কয় যদি মাছ লাগে ইয়াৰ পৰাই লৈ ল'ব মানে ভিডিঅ'টোৰ পৰাই স্ক্ৰীনশ্বট মাৰি এয়া চাওক মাছ পাইছে আৰু এতিয়া এই ঠাণ্ডা পানীখনত কেনেকৈ নামিছে আৰু যদি আপোনালোকক যদি কোনোবাই পইচা দিয়ে তেনে ৰাতিপুৱা 6টা বজাত এটা পুখুৰীত নামিব পাৰিব নাই কমেণ্ট বক্সত কমেণ্ট কৰি জনাওকচোন যদি পাৰে মই দিম পইচা নহয় কিন্তু মাছ মাছ ধৰিছে আৰু মাছ ধৰিবলৈ আৰম্ভ কৰিছে পাইছে আৰু বটুৱাটোত ভৰাব আৰু এটা দুটাকৈ আৰু এইফালে এইজনে ঠাণ্ডা লাগিছে নাই বাৰু কি মানে এইবিলাক ঠাণ্ডাখনত বাৰু কাপোৰ খুলি লৈছে আৰু চাওকচোন একো আচলতে গেঞ্জি এটাও নাই ঠাণ্ডা লাগিছে নাই বাৰু আৰু এইফালে আমাৰ মানে কি ক'ব এতিয়া আমাৰ দেউতা আহি আছে চাব নেকি দেখুৱাইছোঁ চাওক এয়া দেউতা আহিছে চাওক এই আহিছে এই ইয়াত এটা আহি গ'ল আৰু এইজনৰ ঠাণ্ডা লাগিছে নাই এইটো মানে মই ঠাণ্ডা লাগি গৈছে এইজনক দেখি বৰ্তমান মাছ ধৰা আৰম্ভ হৈ গৈছে আৰু এয়া চাওক অকল মাছ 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 সৰু ডাঙৰ মাছ এতিয়া চাওক জুতিয়াইছে ধৰ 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 ঐ ধৰ নধৰ কিয়নো এই দেখিছে মাছ এটা এৰি দিলে এইটো প্ৰথম যাত্ৰা কৰিছে ধৰিছে আৰু ধৰি থাকক আৰু নহয় জানো বিশেষকৈ ডাঙৰ মাছতকৈ এই সৰু মাছবিলাক খাই বহুত ভাল লাগে নহয় জানো আৰু আপোনালোকে কি মাছ খাই ভাল পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাওকচোন মোৰ কাৰণেতো সৰু মাছেই পাৰফেক্ট
কেতিয়া বৰ্তমান এই মাছকেইটা ওপৰত জুপিয়াই আছে, খেলি আছে, কৈছে আজি মই কাৰ কেৰাহীত পৰিম ঠিক নাই দেই, সেইকাৰণে একদম আলাপ আলোচনা বিলোচনা কৰি আছে। নহয় জানো, এয়া চাওক, খুব নাচিছে খুব নাচিছে, অকণমান দেৰিকৈ তেলত পৰিবিগৈ, ৰ চিনি পোৱা নাই। আৰু এয়া চাওক মাছ, এতিয়া বৰ্তমান মাছ ধৰাই ধৰিছে, চোৱাই চাইছে, ওলোৱাই লৈছে, আৰু মই ভিডিঅ' কৰাই ভিডিঅ' কৰিছোঁ আৰু এই অধমে। অৱশেষত মাছ ধৰা হৈ গ'ল আৰু এতিয়া মাছ জুখি আছে দগা পাল্লাত। আৰু এয়া চাওক, মাছটো জঁপিয়াইছে, একদম বেয়া নাচিছে বেয়া নাচিছে, মানে ফূৰ্তি পাইছে, আজি কৈছে আজি মই কেৰাহীতে পৰিমগৈ আৰু, মানে আনৰ ঘৰৰ কাৰ ঘৰত কেৰাহীত পৰিব ঠিক নাই, তেতিয়াও তাৰ তেল ফাটিছে মানে আৰু কি ক'ব। এতিয়া মাছ জুখিছে আৰু মাছ জোখাৰ পৰ্বটো আৰম্ভ হৈ গৈছে। এয়া আইঅ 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 চা, একদম সোণহে জুখিছে যেনিবা আৰু, মানে নহয় জানো, একো নাই। আৰু এজন ককাই ককাইদেউ বহি আছে, তেতিয়াও চাওঁ কিমান ওলায়, নহয় জানো। এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক, আৰু লাইক কৰি দিয়ক যদি ভাল লাগিছে, কমেণ্ট কৰি দিয়ক যদি ভাল লাগিছে, ভাল লাগিলেও কমেণ্ট কৰক, বেয়া লাগিলেও কমেণ্ট কৰক, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব নাপাহৰিব, আৰু লগত বেল আইকন দবাই অল কৰি থৈ দিব। আজি ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ, জয় অসম, মাছ খাম আজি আৰু।